हमारे भी हो, हमारे भी। हमारे पाई कुछ दे, हमारे भी, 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 কত পড়িব পারে হ্যাঁ আরে মই এইখানি জায়গাতে বহি আছিল হেলমেটটো ইয়াতে আছিলে ইয়াতে কৰবাত পড়িব লাগিব নহলে কৰবাত আৰুনো কত পড়িব হ্যাঁ মই সেইখানি রমেনক লগ পাইছিল তেতিয়াও মই হেলমেটটো গাড়িতে আছিলে সালা কি যে কপাল হয় আজি দিনে বেয়া মোৰ সালা আজি দিনে বেয়া হ্যাঁ হ্যাঁ আরে নকবি হেলমেটটো মই বাইকত লৈ আহি আছিল হেলমেটটো ইয়াত আছিলে এই হেলমেটটো নাই নহয় এতিয়া ঘৰলৈ গৈছোঁ ঘৰলৈ গৈ পেলাই দেখিছোঁ হেলমেটটো নাই হেলমেটটো ইয়াতে ক'ৰবাত পৰিছে বুজিছ মই ইয়াত আকৌ বহিছিলোঁ অকণমান মৰম লাগিছিলে গাড়ীখন থৈ পেলাই ইয়াতে অকণমান জিৰাই লৈছিলোঁ হা বেলেগ ক'ৰবাতে পেলালে নেকি জানো এতিয়া ক'ত পৰিছে কেনেকৈ ধৰিবি বাৰু কচোন বিচাৰি আছোঁ নহয় নাই ইয়াত হেলমেটটো হা আজি দিনেই বেয়া মোৰ বুজিছ ঘৰৰ পৰা ওলাওঁতেই চালে কোনোবা এটা কুলক্ষণীয়াৰ মুখ দেখিছিলোঁ চাগে হ'ব চালা হা এটাৰ জেগাত পাঁচটা আনিম যদি মই হেলমেট নেপাওঁ এটাৰ জেগাত পাঁচটা আনিম যদি হেলমেট নেপালোঁ নহয় কৈছোঁ কি মই এটাৰ জেগাত পাঁচটা আনিম হেলমেট চালা ইয়াতেতো পৰিব লাগিব এই নতুন হেলমেট সিদিনাখন কিনিছিলোঁহে হেলমেটটো নাই ঘৰ ক'ত কি চাইছে হেলমেটটো ক'ৰ পৰা আনিছা হেলমেট মোৰ হা মোৰ হেলমেট চা ঘৰ ক'ত কৰণী ক'ত ঘৰ কৰণী অ হা অ এইটো ক'ত পাইছা তুমি ক'ত পাইছো ৰাস্তাত ক'ৰবাত হেৰাইছে আৰু এইটো মোৰ হেলমেট এইটো মই ঘৰৰ পৰা হেলমেট আনিছো আকৌ এইটো আপোনাৰ কেনেকৈ হ'ব নহয় এইটো তোমাৰ যোৱা এই কি কথা কয় তুমি ক'লে হ'ব হেলমেট দিয়ক যোৱা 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 মই গম পাইছোঁ দিয়া দিয়কচোন আপুনি হেলমেটটো কি উল্টা পুল্টা কৰি আছে এনেকৈ মাৰিম কি সমান কৰি পেলাম এইবিলাক কথা নহয় আপুনি হেলমেট দিয়কচোন যা মোৰ হেলমেট আপুনি কিয় নিব আপোনাৰ হেলমেট কেনেকৈ হ'লে যা বুলি কৈছোঁ যা যাম হেলমেট দিয়ক হাত নিদিবি ইয়াত কিয় হাত নিদিম এইটো মোৰ হেলমেট আপোনাৰ হেলমেট কেনেকৈ হ'ল মোৰ বুলি কৈছোঁ যা তই আপুনি কেনেকৈ ঘৰৰ পৰা আহি আছো মানুহজনে ইয়াত কিবা এটা বিচাৰি আছে মোক মাতি ৰখাই লৈ কৈছে হেলমেটটো কাৰ মই কৈছো মোৰ হেলমেট এতিয়া বোলে তেখেতৰ হেলমেট জোৰ জবচ ৰাখি দিলে মোৰ হেলমেটটো তোমাৰ হেলমেট তুমি লৈ যাবা কিন্তু তেওঁক কবলৈ দিয়া কমচে কম কি হেলমেট ঘৰৰ পৰা পিন্ধি আহিছো তেখেতে ইয়াত কিবা এটা বিচাৰি আছে মোক মাথি ৰখাই লৈ কৈছে এইটো হেলমেট মোৰ বোলে হেলমেট কি হ'ল মোৰ হেলমেট হেৰাইছে
Rosa, Crano, Ah, Hole, Tak, it's
ভাল হল দেই ঠিক আছে ঠিক আছে।